Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল আৰু মোৰ ৰুবিন্দাস আৰু আজি মই যাবলৈ ওলাইছো অলপ ফুৰিবলৈ মানে এফালে অপৰাতলি বুলি কয় সেঞ্চুৰীৰ ভিতৰত কাজিৰঙা তালে যাম আৰু প্ৰিন্স হাজৰিকা আপোনালোকে চিনি পায় চাগে বহুতে হয়তো চিনিও পায় তো তেখেতক লগ কৰিম তো তেনেকৈ ব্লগটো আৰম্ভ কৰিছোঁ তো নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এক্সপ্ল'ৰেটৰী চেনেল লেটছ গেট ষ্টাৰ্টেড দ্য ভিডিঅ' আমি ওলাই আহিলোঁ কিন্তু আকৌ বৰষুণটো চিপচিপকৈ আহিলে কি যে হ'ব মই একো ধৰিব নাই পৰা আৰু দেই মোৰ ইমানবোৰ জেগা ফুৰিবলৈ বাকী আছিলে কিন্তু বৰষুণৰ কাৰণে ক'তো যাব পৰা নাই ইমান ধুনীয়া ধুনীয়া জেগা আছে কিন্তু উপায় নাই বাৰু ফাইনেলি পাই গ'লোঁ বোকাখাত এতিয়া প্ৰিন্সলৈ ফোন কৰিছোঁ প্ৰিন্স আছে ঘৰৰ ওচৰত তাক লগ কৰোঁগৈ ফাৰ্ষ্ট ফাইনেলি লগ পাই গ'লোঁ মই প্ৰিন্সক এফালে প্ৰিন্স আহি আছে হাই প্ৰিন্স কি খবৰ আৰু আজি এইটো ড্ৰেছত যে আজি মানে আমাৰ গাঁৱতে তোমাৰ বৰসভাৰ লগতে ভাওনা তো মানে মই ভাবিছিলোঁ ইয়াৰ লগত অলপ ওলাই যাম ফুৰিমগৈ কিন্তু ইয়াৰ ঘৰৰ ওচৰত ভাওনা হৈ আছে মই ইমান খবৰ নল'লোঁ পটককৈ গুচি আহিলোঁ তো ছাডেনলি বনাই দিয়া হ'ল তাকে মই এতিয়া ব্লগটো মানে আজি বেছি দীঘলীয়া নহ'ব আমি কাইলৈ ভালকৈ লগ পাম আজি আকৌ মই ইমান টাইম দিব পৰা নাই চব বেয়া লাগিছে তো এতিয়া মই যাব লাগিব নামঘৰলৈ যিহেতু ৰাতিলৈ মই এটা মানে সৰুকৈ অভিনয় অংকন কৰিছোঁ আৰু নাটখনত তো এতিয়া তাত মই সেৱা ল'ব লাগিব তো ইয়াক ইমান টাইম দিব পৰা নাই ইমান দূৰৰ পৰা আহিছে অলপ টাইম দিয়া ভাল লাগিব ন তো ইয়াক মই কৈছোঁ যে তুমি কাইলৈ আহা কাইলৈ আমি ভালকৈ লগ পাম কাইলৈ আমি অলপ ওলাই যাম আৰু আপোনালোকে আমি ক'ত যাওঁ কি কথা আপোনালোকে সকলোৱে ব্লগটোত দেখিব পাব আচ্ছা সেইটোৱে আৰু ভালকৈ বনালে ভালকৈ লাগিব মানে মোক ভাল লাগিব আৰু মই ভাবিছিলোঁ মানে ইয়াৰ ফিউচাৰ চিচাৰ এতিয়া তাৰ প্লেনিং কি হয় নেক্সট কি কি তাৰ প্ৰজেক্ট আহি আছে সকলো বিষয়তে কথা পাতিলোঁ কিন্তু এতিয়া চিটুৱেশ্যনটো এইটোৱে হয় যে কথা পাতিবলৈ টাইম পোৱা নাই তো আজি ইয়াতে মানে ইয়াক বিদায় দিওঁ নেক্সট কাইলৈ আপোনালোকে ইয়াৰ ওপৰত মানে ধুনীয়াকৈ আমি ব্লগ এটা বনাম লাইভটো আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি থাকক ঠিক তো এতিয়া মই গৈ আছোঁ অকৰাতলি ৰিজৰ্টৰ ফালে কিন্তু ভাল দেখা নাই বাৰু বতৰ এইটো বোকা চোকা নহ'লে আমি গৈ আছোঁ অকৰাতলিলৈ কিন্তু ৰাস্তা চাওক কেনেকুৱা ৰাস্তা পাৰিবা নাই তুমি নামৰ চলাওঁ চলাবা নচলাওঁ যোৱা লাগে লাডাখ গ'লে কি কৰিবা ওৱান টু থ্ৰী ভু খেলিবই লাগিব ৰ'বা চিটুৱেশ্যন চাওক ৰাস্তা চাওক আৰু যাবলৈ আমাৰ ছেপ্টেম্বৰ অক্টোবৰ মানৰ পৰা খুলিব আমাৰ কাজিৰঙাখন তো একদম এইবাৰ একদম চেঞ্চুৰীৰ ভিতৰত গৈ মেলি ধুনীয়াকৈ বনাম গোটেই ব্লক আৰু এতিয়া অকণমান যাওঁ তথাপিতো আগবাঢ়ি পেলাই কিনো আছে কিনো নাই চাওঁগৈ মানুহজনীৰ লগত কথা পাতি আছে মোৰ টেনশ্যনত আছোঁ আৰু ই মানুহজনীৰ লগত কথা পাতি আছে এনিৱে আৰু আগত দেখিছে এইটো পাহাৰ দেখিছে নহয় গোটেই ক্লাউডে ঢাকি থৈ দিছে আৰু এইবিলাক যদি আমি একদম ধুনীয়া বতৰ তাত আহিলোঁহেঁতেন এইবিলাক চব ধুনীয়াকৈ দেখিলোঁহেঁতেন কিন্তু কি কৰিব কপালে বেয়া মোৰ মই এনেই আহিলোঁ আমি একো নাই দেখা এই বনৰীয়া মহ দুটা দেখিছোঁ অকল এতিয়ালৈকে এইকেইটা বনৰীয়া মই চৰি আছে এইবিলাকতো মই ডিব্ৰু চৈখোৱাত থাকিলেও দেখোঁ কিন্তু হৰিণ চৰিণ একো নাই চেঞ্চুৰীৰ ভিতৰতে আছোঁ বাৰু চেঞ্চুৰীৰ ভিতৰত নাই আচলতে চেঞ্চুৰীটো অকণমান দূৰ আছে ইয়াৰ পৰা চেঞ্চুৰীৰ ভিতৰতো এতিয়া সোমাব নিদিয়ে অফ ছিজন হয় কিন্তু বহুত ধুনীয়া পৰিৱেশ এটাত আছোঁ মই কিন্তু মোৰ কেমেৰাটোৱে আইডেণ্টিফাই কৰিব পাৰিছেনে নাই পৰা মই নাজানো এইফালে চাওক এইটো বুঢ়া এই একদম এই মোৰ আঙুলিটো পোনত চাই দিয়ক আপোনালোকে ৰ'ব দেখাইছোঁ এই আঙুলিৰ পৰা সেইটো বুঢ়া পাহাৰ হয় এইটো বুঢ়া পাহাৰ হয় আৰু বহুত ধুনীয়া এটা পৰিৱেশ কিন্তু কি হ'ব আকাশখন চাওক বৰষুণ দিওঁ দিওঁ মোৰ এইকেইদিন মানে আহি পেলাই ৱেষ্ট টাইপ হৈছে মানে গোটেই বস্তুটো কিন্তু কেতিয়াবা ভাল লাগে এনেকুৱা পৰিৱেশবিলাকতো আৰু মই বহুত বেয়া দিনত আহিলোঁ আচলতে এইবিলাক ফুৰিবলৈ নেক্সট আহি আছোঁ ছেপ্টেম্বৰ মানত তেতিয়া আপোনালোকক ভালকৈ দেখাম ঘূৰি আহিলোঁ মই আৰু সঁচাকৈ ইমান এটা বেয়া দিনত আহিলোঁ মই মানে অহাটো আজি মই কিমান দিন হ'ল এসপ্তাহ দহ দিনমান হৈ গ'ল কিন্তু অহাৰ পৰা এতিয়ালৈকে অকল বৰষুণ বৰষুণ বৰষুণেই দি আছে আৰু চব জেগালৈতো গাড়ী লৈ যাবও নোৱাৰি দানহঁতৰ আৰু একো নাই ময়ো চেষ্টা চলাই থাকিম অহাটো যেনে তেনে সাৰ্থক হ'বই লাগিব ইমান দিন আছোঁ যেতিয়া আৰু কেইদিনমান থাকি মেলি বনাই মেলি যাম আৰু স্কুটিখন লৈ পেলাই যাবলৈ কমফৰ্টেবল হয় কিন্তু কি হ'ব ন বৰতে বৰষুণ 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 আৰু বোকাখাটত পাই গ'লোঁহি এতিয়া পুৰি দুটামান খাই পেলাই ঘৰৰ ফালে যাওঁ পুৰি দুটামান খাই মেলি এতিয়া ঘৰ মৰা হৈছোঁ আৰু পুৰি আৰু প্ৰেয়াৰ ব্লগটো আপোনালোকে বেলেগ এটা ব্লগত দেখা পাব আহি পাই গ'লোঁহি ঘৰ আৰু ব্লগটো বৰ বেছি দীঘল নহ'লে আজি উপায়ো নাই চবফালে নিমিলিলে দেখিছে বতৰে সেয়া কৰিলে তাৰ পৰা প্ৰিন্সো বিজি আছিলে তো উপায় নাই কিন্তু এইটো ব্লগ কণ্টিনিউ কৰিম মই আৰু মানে বতৰটো কম ভাল হ'লে আৰু বেলেগ বেলেগ বহুত জেগা আছে ফুৰিবলৈ সকলোখিনিলৈকে যাম
তো আজি ভিডিওটো আপোনালোকৰ অলপ হ'লেও যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নতুনটা ভিডিঅ'ত আৰু আপোনালোকে কমেণ্ট কৰিব পিঞ্চৰ ছেকেণ্ড পাৰ্টটো লাগেনে তো আজিলৈ ইমানেই আছিলে টেক কেয়াৰ কিপ স্মাইলিং